আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ জেৰাই গাঁৱৰ ঘৰৰ পৰা নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰ কৰা হ'ল পৰেশ বৰুৱাৰ ভাতৃ বিকুল বৰুৱাৰ দেহৰক্ষীও বিগত 23 বছৰে নিৰাপত্তাৰক্ষীৰ ব্যস্তনীত থকা ঘৰখনৰ পৰা নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰত শংকিত হৈ পৰিছে পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ প্ৰত্যাহাৰ আমিতো নাজানো আমাক হঠাৎ আমাৰ যেতিয়া আমাৰ ইয়াৰ মেজৰ এজন আছিলে দত্ত বুলি লাচিত দত্ত তেখেতে ক'লে যে ছাৰ আজি উদ্যোগ কৰিব কৈছে আমাক হিচাপত যাবলৈ কৈছে ৰিপৰ্ট দিব লাগে বোলে আজিয়ে তেনে ক'লে তেতিয়া মই তাৰপিছত এ বি আই ছাৰলৈ ফোন মাৰিলোঁ এ বি আই ছাৰে ক'লে নহয় বোলে এইটো গুৱাহাটীৰ পৰা এইটো উঠাবলৈ উদ্যোগ কৰিবলৈ কৈছে বোলে গুৱাহাটীৰ পৰা ইয়াৰ পৰা কোনো নহয় ইয়াৰ এছ পিও কোৱা নাই কোনো কোৱা নাই কনিষ্ঠ ভাতৃ তথা পৰিয়ালৰ জীৱনক লৈ চিন্তিত হৈ পৰিছে তেওঁ কাৰণ এইখন ঘৰৰ পৰাই 1994 চনত গুপ্তঘাতকে নি হত্যা কৰিছিল পৰেশ বৰুৱাৰ আন এগৰাকী ভাতৃ দীনেশ বৰুৱা 1994 চনত মোৰ দাদা এজনক উঠাই লৈ গৈছিলে উঠাই লৈ সেই সময়তে মাৰি হত্যা কৰিলে পৰৱৰ্তী সময়তো এইখন ঘৰত দুষ্কৃতিকাৰীৰ আক্ৰমণ হৈছিল পুলিচ বাহিনী থকা স্বত্বেও নেক্সট 2001ত সেইবাৰ দ্বিতীয়বাৰ গুলীবৰ্ষণ হৈছে পৰেশ বৰুৱাৰ জেৰাই গাঁৱৰ ঘৰখনত ইটোৰ পিছত সিটো উপৰ্যুপৰি আক্ৰমণৰ অন্তত 2000 চনত ঘৰখনক দিয়া হৈছিল নিৰাপত্তাৰক্ষী 2000 চনৰ পৰা ইয়াত এবাৰ ফায়াৰিং হৈছিলে ঘৰখনৰ গুলীবৰ্ষণ 2000 চনত তেতিয়াৰ পৰা পুলিচ বাহিনী আছিলে 3গৰাকী জোৱানক নিয়োজিত কৰি 23 বছৰে চৰকাৰে পৰিয়ালটোক দিছিল নিৰাপত্তা পৰেশ বৰুৱাৰ ভাতৃ বিকুল বৰুৱাকো দিয়া হৈছিল এজন দেহৰক্ষী কিন্তু হঠাতে সোমবাৰে পোৱা বিভাগীয় নিৰ্দেশনা অনুসৰি তালিটোপোলা বান্ধি ডিব্ৰুগড়ৰ হেডকোৱাৰ্টাৰ অভিমুখে ৰাওনা হয় বিকুল বৰুৱাৰ দেহৰক্ষীসহ 3জন গৃহ সুৰক্ষাত নিয়োজিত নিৰাপত্তাৰক্ষী আমাৰ হ'ল উপলা আমি উপলা অৰ্ডাৰমতে ফ'ল' কৰোঁ উপলা অৰ্ডাৰ নিৰ্দেশমৰ্মে আমাক ইনষ্ট্ৰাকশ্যন দিছে আমি সেইমতে যাবলৈ ওলাইছোঁ আমাৰ যোৱাকালি আহিছে হয় চৰকাৰৰ এনে সিদ্ধান্তক লৈ শংকিত হৈ পৰিছে পৰেশ বৰুৱাৰ ভাতৃৰ পৰিয়াল কিন্তু আমাক এনেই দিয়া নাছিল আমাৰ বিপদৰ কাৰণেহে দিছিলে ৰক্ষক কাৰণে তাৰপিছত সেইটো এটা কথা মানে পটককৈ আহিলে আমালৈ মেছেজ এটাও হ'লেও পঠিয়াব পাৰিলেহেঁতেন 29 ডিচেম্বৰত হোৱা শান্তি চুক্তিক ভুৱা চুক্তি আখ্যা দি চুবুৰীয়াই ক'লে নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰ চৰকাৰৰ ৰাজনৈতিক কৌশল এতিয়া কথা হ'ল কি নিৰাপত্তাৰ যিটো প্ৰত্যাহাৰ এইটো এটা ৰাজনৈতিক কৌশল কেৱল নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰেই নহয় পৰেশ বৰুৱাৰ ভাতৃ বিকুল বৰুৱাই আনিলে আন এক অভিযোগ দেওবাৰে নিশা ড্ৰোনেৰে পোহৰাই তোলা হৈছিল জেৰাই গাঁৱৰ এই বিশেষ ঘটনা কেইবাবো মানে ওপৰত অলপ পোহৰটো মানে বহুতবাৰ পৰিলে 3-4 মাহমান পোৱাৰ পাছতে তাৰপিছত মই কৈছোঁ পোহৰটোচোন আছেই এইখিনিতে অহা যোৱা কৰি ম্যানমাৰত থকা আলফা স্বাধীনৰ কেম্পত ড্ৰোন আক্ৰমণ হোৱাৰ দিনাই জেৰাই গাঁৱৰ পৰেশ বৰুৱাৰ ঘৰৰ ওপৰতো ঘূৰিছিল ড্ৰোন কাকতালীয়ভাৱে ম্যানমাৰ আৰু জেৰাই গাঁৱৰ ড্ৰোনৰ এই সংযোগে সৃষ্টি কৰিছে ৰহস্য পৰেশ বৰুৱাৰ ঘৰৰ পৰা হাউচ গাৰ্ড প্ৰত্যাহাৰ কৰাটো নিয়মমাফিক ঘটনা হ'লেও ঘৰৰ ওপৰত ড্ৰোন উৰোৱা কাৰ্যৰ সৃষ্টি কৰিছে কৌতূহলৰ জেৰাই গাঁৱৰ পৰা উপাসনা বৰুৱা গোস্বামী নিউজ 18 অসম নৰ্থ ইষ্ট